মদ্যপান পিতৃ মদৰ নিচাত মাতাল পত্নীসহ দুই কন্যাক হত্যাৰ অপচেষ্টা তাৰ পাছতেই কুণ্ঠাবোধ নকৰাকৈ আৰক্ষীৰ বাহনত উঠি সংবাদ মাধ্যমৰ আগত ৰাখিলে এই ভাষ্য ঘটনাৰ স্থান মৰিয়নি মৰিয়নি নগৰৰ 4 নং ৱাৰ্ডৰ হৰিজন কলনীত সংঘটিত হল এই জঘন্য ঘটনা সুৰামত্ত ৰবি বাল্মীকি নামৰ লোকজনে পত্নী আৰু দুই কন্যাক এডাল স্ক্ৰু ড্ৰাইভাৰেৰে আক্ৰমণ কৰি প্ৰাণে মৰাৰ অপচেষ্টা কৰে বাল্মীকিৰ উপৰ্যুপৰি প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত পত্নীসহ দুই কন্যা পিঠিত আঘাতৰ চিন স্পষ্ট কথমপি দৌৰি দৌৰি প্ৰাণ ৰক্ষা কৰিলে তিনিওৱে স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে উদ্ধাৰ কৰে আঘাতপ্ৰাপ্ত দুগৰাকী কণমানীসহ পত্নীক আৰক্ষীয়ে আটক কৰিছে আক্ৰমণকাৰী ৰবি বাল্মীকিক নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ পাখান পিতৃ মদৰ নিচাত মাতাল পত্নীসহ দুই কন্যাক হত্যাৰ অপচেষ্টা তাৰ পাছতেই কুণ্ঠাবোধ নকৰাকৈ আৰক্ষীৰ বাহনত উঠি সংবাদ মাধ্যমৰ আগত ৰাখিলে এই ভাষ্য ঘটনাৰ স্থান মৰিয়নি মৰিয়নি নগৰৰ 4 নং ৱাৰ্ডৰ হৰিজন কলনীত সংঘটিত হল এই জঘন্য ঘটনা সুৰামত্ত ৰবি বাল্মীকি নামৰ লোকজনে পত্নী আৰু দুই কন্যাক এডাল স্ক্ৰু ড্ৰাইভাৰেৰে আক্ৰমণ কৰি প্ৰাণে মৰাৰ অপচেষ্টা কৰে বাল্মীকিৰ উপৰ্যুপৰি প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত পত্নীসহ দুই কন্যা পিঠিত আঘাতৰ চিন স্পষ্ট কথমপি দৌৰি দৌৰি প্ৰাণ ৰক্ষা কৰিলে তিনিওৱে স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে উদ্ধাৰ কৰে আঘাতপ্ৰাপ্ত দুগৰাকী কণমানীসহ পত্নীক আৰক্ষীয়ে আটক কৰিছে আক্ৰমণকাৰী ৰবি বাল্মীকিক নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ